চাৰিখন ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণা হ'ল। মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান এই তিনিখনক বাদ দিলোঁ, কাৰণ এই তিনিখনতেই বিজেপিয়ে সুন্দৰ ফলাফল দাঙি ধৰিলে আৰু কংগ্ৰেছৰ পতন ঘটা বুলি ক'ব। তাৰ বিপৰীতে তেলেংগানাত এক বিপৰীত ছবি। তেলেংগানাত কংগ্ৰেছৰ জয় হ'ল আৰু তেলেংগানা কংগ্ৰেছী কৰ্মীসকলৰ মাজত ব্যাপক আনন্দ মুখৰ পৰিৱেশে দেখিবলৈ পোৱা গ'ল। কিন্তু হঠাৎ এই তেলেংগানাতে কংগ্ৰেছে শিবিৰে যদিও আনন্দত মতলীয়া হৈ পৰিল, তেওঁলোকৰ নেতাসকল কিন্তু চিন্তান্বিত হৈ পৰিল। ভূপালত দিগ্বিজয় সিঙে ক'লে যে কোন সময়ত কোন বিক্ৰী যায় একো ঠিক নাই। দিগ্বিজয় সিঙৰ এই ভাষ্যই কংগ্ৰেছী মহলত কঁপনিৰ সৃষ্টি কৰিলে। ऐसा है कि कौन कब बिक जाए ये बड़ा मुश्किल है, लेकिन फिर भी अब उस तरह के लोग हमारे पास नहीं है। हॉर्स ट्रेडिंग और प्रसंग कथा कैसे आमी हॉर्स ट्रेडिंग हम पे इतना तेलेंगाना की आशंका कॉग्रेस निजे प्रकाश कर जार बे तेलेंगानार सको कॉग्रेसी नेत विषयट गभर भावे चिंता चर्चा कर आरम्भ कर दी। শনিবাৰে তাজ কৃষ্ণা হোটেলৰ সাতিটা কোঠা বুক কৰা হ'ল। হায়দৰাবাদত অৱস্থিত এখন হোটেল তাজ কৃষ্ণা, যিখন তাজ কৃষ্ণাৰ সাতিটা কোঠা বুক কৰা হ'ল শনিবাৰে। দেওবাৰৰ বাবে এই কোঠাকেইটা বুক কৰা হ'ল কাৰণ সেই কোঠাকেইটাতেই অনা হ'ব কংগ্ৰেছী জয়ী সকলো নেতাক। ইতিমধ্যেই হোটেলখনৰ বাহিৰত কেইবাখনো বিলাসী বাছ সাজু কৰা হ'ল। আনকি হায়দৰাবাদত বাহৰ পাতি আছে ডি কে শিৱকুমাৰে। এইগৰাকী ডি কে শিৱকুমাৰ হৈছে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী। কংগ্ৰেছ হাইকমাণ্ডৰ নিৰ্দেশতেই ডি কে শিৱকুমাৰে হায়দৰাবাদত গৈ বাহৰ পাতি আছে আৰু তেওঁই সমগ্ৰ দিশবোৰ পৰ্যবেক্ষণ কৰি আছে, কাৰণ কোনোবা বিধায়কক জয়ী হোৱাৰ পাছত স্বাভাৱিকতেই বি আৰ এছ বা অন্য কোনো পাৰ্টীয়ে কিনি ল'ব পাৰে, যিটো হৰ্চ ট্ৰেডিং বুলি কওঁ আমি, ঘোঁৰা কিনাৰ ৰাজনীতি। সেই ঘোঁৰা কিনাৰ ৰাজনীতি হ'ব পাৰে। সেই আশংকা প্ৰকাশ কৰিয়েই লগে লগে তেওঁলোকক হোটেলত আনি তাতেই ৰখাৰ ব্যৱস্থা কৰা হ'ব। তাৰ বাবেই ডি কে শিৱকুমাৰে এই সমগ্ৰ দিশটো হাইকমাণ্ডৰ নিৰ্দেশত পৰ্যবেক্ষণ কৰি আছে। মুঠতে চাৰিখন ৰাজ্যৰ তিনিখনত শোচনীয় পৰাজয়ৰ পাছত এখন মাত্ৰ ৰাজ্যত কংগ্ৰেছৰ জয়ৰ পাছতেই এতিয়া বাৰুকৈ আশংকাত ভুগিছে কংগ্ৰেছে শিবিৰ। এতিয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত কেনেধৰণৰ তথ্য আৰু পোহৰলৈ আহে। Thank you.